Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জলা কোনে নুমা জীবন খরিতা কি হল ডাঙৰমা, ইমান খৰধৰ কৰিছা যে? কিবা ন মাহিমা, তেনেকুৱা একো নহয়। পঢ়াই শুনাই গঢ়হে গঠনে ইমান সাদৰী ছোৱালী এজনী বিয়া নোহোৱাকৈ থকাটো আচৰিত কথা নহয় জানো? কিয়, আমাৰটোৰ দৰে কিবা বিয়া বাৰুলৈ মন কাণ দিয়া নাই নে আন কিবা? মাষ্টৰণী মানুহে এনেকুৱা কথা কয়, মান সন্মান নোহোৱা কথা? ঘৰতেই যদি এনেকুৱা কথা বতৰা, ল'ৰা ছোৱালীক শিক্ষা দিবনো কি? কাৰ কথা কৈছা তুমি? মই মানে কেছ দিয়াৰ কথাটো ন আংকল, এইটো কাৰণে আপুনি কাৰো ওপৰত কেছ দিব নোৱাৰে নেকি? আন কিবা ইমাৰ্জেঞ্চিটো হ'ব পাৰে। বহক। থেংক ইউ। আপুনিও প্লিজ বহক না। কওক। মই জানো আপুনি খং কৰি আছে, কিন্তু চাওক, মই আপোনাৰ ওপৰত কোনো ধৰণৰ খং কৰি থকা নাই। ইনফেক্ট মই আপোনাৰ বাইদেউৰ ওপৰতো কোনো খং কৰি থকা নাই, কাৰণ খং কৰিবলৈ মোৰ আপোনালোকৰ সৈতে এটা সম্পৰ্ক থকাৰো দৰকাৰ। কিন্তু তেখেতে যিবোৰ কথা যেনেদৰে ক'লে মোৰ অকণো ভাল নালাগিল, সেয়ে মই সেই মুহূৰ্তত মোৰ মুখত যি আহিল তাকে কৈ দিলোঁ। তাৰ বাবে যদি আপুনি দুখ পাইছে, মোক ঘৰ এৰি যাবলৈ ক'বলৈ আহিছে, দেন ফাইন, মই নিশ্চয় গুচি যাওঁ। কিন্তু তাৰ আগতে আপুনি মোক এটলিষ্ট 15 days প্ৰায়ৰ নোটিচ দিব লাগে। ৰ'ব ৰ'ব ৰ'ব, আপুনি সেইবোৰ কিয় কৈছে? আচলতে মই কিয় আহিছোঁ, কি কাৰণে আহিছোঁ আৰু আপুনি ভাবিছে কি? আচলতে মোৰ বাইদেউৱে কৰা ব্যৱহাৰৰ বাবে মই নিজেই দুখ পাইছোঁ, আৰু তাৰ বাবে বাইদেউৰ ফালৰ পৰা আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আৰু এই ক্ষেত্ৰত মই আপোনাৰ লগত একমত। চাওক, ব্যক্তিগত কথাত সোমোৱাটো বেয়া কথা, তাৰ ওপৰত প্ৰশ্ন কৰা, সোধা পোছা কৰাটো ময়ো বেয়া পাওঁ। কিন্তু বিশ্বাস কৰক, মোৰ তিলমানো আভাস নাছিল বাইদেউৱে আপোনাক তেনেকুৱা কিছুমান প্ৰশ্ন কৰি ব্যতিব্যস্ত কৰিব বুলি। বাইদেউৰ কাৰণে আপুনি যি মানসিক অশান্তি পালে তাকতো মই নোহোৱা কৰিব নোৱাৰোঁ, কিন্তু তাৰ বাবে মোৰ বাইদেউৱে কৰা ভুলৰ বাবে মই আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ। অনুগ্ৰহ কৰি ঘৰ এৰি যোৱা বা মোক ভুল বুজাৰ দৰে কামবোৰ নকৰিব। মই আপোনাক অৱশ্যে জোৰ কৰিব নোৱাৰোঁ, এয়া মোৰ একান্ত অনুৰোধহে। আহিছোঁ। শব্দ শুনে একেবাৰে থম থমকে মুখ চুখ ফুলাই বহি আছে। ডাঙৰ মা, তুমি চাগে কথাটো চবকে ক'লা ন? নীলিত পালে ক'লে চাগে তোমাক? আৰে মই ইমান ষ্ট্ৰেছ লোৱা নাইতো। দেউতা, তুমি মিছা কথাৰে আমাক আভুৱা ভাৰিবলৈ চেষ্টা নকৰিবা। মই ভালকৈ জানো তুমি কিমান ষ্ট্ৰেছ লৈছা, কিমান চিন্তা কৰিছা, আৰু তোমাৰ এই চিন্তা ষ্ট্ৰেছ দুঃচিন্তা একোৱেই নাথাকিলেহেঁতেন যদি তুমি আমাৰ কিছু কথা শুনিলাহেঁতেন। কিয় কংকনাক লৈ আজি ইমান চিন্তা কিয় কৰিব লগা হৈছে? কাৰণ প্ৰথম কথা, কংকনাক প্ৰয়োজনতকৈ বেছি গুৰুত্ব দিয়া হৈছে। দ্বিতীয় কথা, ঘৰতে এফিচিয়েণ্ট মানুহ থাকোঁতে বাহিৰৰ মানুহৰ ওপৰত বেছি গুৰুত্ব দিয়া হৈছে। আৰু এটা কথা দেউতা, কংকনা অহা নাই তাৰ কাৰণে কি প্ৰব্লেম হ'ব সেই কথা ভাবি ইমান টেনশ্যন লোৱাৰ প্ৰয়োজন কি? যি হয় দেখা যাব। কিয়, আমি তোমাক বাৰে বাৰে ৰিকুৱেষ্ট কৰা তোমাৰ মনত নাই যে দেউতা টেনশ্যন নল'বা, ষ্ট্ৰেছ নল'বা, বেছিকৈ কাম নকৰিবা, চিন্তা নকৰিবা?
কিন্তু নাই, তুমি আমার কথা শুনিলেহে। মা, মই, বিৰিণা, মাহিমা সকলোৰে চিন্তাৰ তোমাৰ কাৰণে কিবা মূল্য আছেনে? তুমিতো সেয়াই কৰিবা, তোমাৰ যি মন যায় ভাল লাগে। তেনেকে কিয় কৈছে তাহোন? নে মই কিবা ভুল কৈছো দেউতা? 100% সঁচা কৈছে বাই দেউতা। তোমাৰ কিবা ডাউট আছে নেকি? দেন ফোট কৰো রাইজ, দেউতাই আমাৰ কথা শুনি চলে নে নিজৰ ইচ্ছা মতে চলে? যদি আমাৰ কথা শুনি চলে তেন্তে সবে হাত দাঙি ভোট দিয়ক। দেখিলা তো, তাৰ মানে দেউতাই নিজৰ ইচ্ছা মতে চলে। সি মেজৰিটি মাষ্ট বি গ্ৰান্টেড। সো বাই এতিয়া কিবা কব আমি সবে শুনিব লাগিব, হয় নেকি? ইয়েছ। কোৱা ইয়োৰ হাইনেছ। দেউতা, মই কাইলৈ তোমাৰ অফিচত জইন কৰিম। অ ভিন্দু, তৃষাৰ কথা তুমি কিন্তু না কৰিব নোৱাৰা। যি হ'ল হ'ল, তোমাৰ চেণ্টিমেণ্টক আমি গোটেইবোৰেই মূল্য দিওঁ। এতিয়া কিন্তু আমাৰ কথা শুনিবই লাগিব। শুনক আমাৰ কথা, ডাঙৰ মাত নিজৰ লগত ৰাখক, আন মানুহৰ ওপৰত ভৰসা কৰাতকৈ নিজৰ মানুহক লগত ৰাখক। আৰু এটা কথা, কংকনা যোৱাৰ কথাটোক লৈ ইমান চিন্তা কৰি নাথাকিব, গৈছে আহিব, তাকে লৈ ইমান চিন্তা কৰাৰ কি দৰকাৰ? অ দেউতা, আমি খবৰ কৰিছোঁ কংকনে মাকক লৈ বাহিৰলৈ গৈছে ট্ৰিটমেণ্ট কৰাবলৈ। এভৰিথিং উইল বি অল ৰাইট। মোৰ একো হ'ব নোৱাৰে, কাৰণ তোমালোকৰ মৰম আৰু চেনেহেৰে মোৰ এই গোটেই ঘৰখন ভৰি আছে, গতিকে মোৰ একো নহয়। আই ৰিয়েলি লাভ ইউ। কি কোৱা মাহিমা, প্ৰফেচাৰজন নিজে আহিল? অঁ, মইতো ভাবিলো বায়েকৰ ওপৰত যি গৰম হলো মোক চাগে ঘৰৰ পৰা ওলাই যাবলৈ কি ক'ব। ময়ো একেবাৰে ভয় খাই কথা কোৱা নাই পিছে। যি গৰম হলো মোক চাগে ঘৰৰ পৰা ওলাই যাবলৈ কি ক'ব। ময়ো একেবাৰে ভয় খাই কথা। এই ইমানবোৰ কথা কেনেকৈ জানে? ৰহস্যটো কি ডাঙৰ মা? কেনেকৈ ক'বা মাহিমা, আজিকালিৰ ছোৱালী ক'ত কি কৰি থৈছে, ক'ত কেনেকৈ কথা শিকিছে, কেনেকৈ জানিবা মাহিমা? চেতনা বাইদেউ আজি ঢল পোৱাতে ঘৰমুৱা হৈছিল। কি কওঁ? হয় ছাৰ, চেতনা বাইদেউ কৈ নিজে গৈ ষ্টেচনত এৰি থৈ আহিছোঁ। যি ক'ব লগা আছিল ষ্ট্ৰেট কাট কৈ দিছোঁ। তাৰপাছত ইচ, এইবোৰ কথাত তাইৰ বৰ ইণ্টাৰেষ্ট। কোৱা না মাহিমা, প্লিজ, মোৰতো ভাবিয়ে ভাল লাগি গৈছে। ইচ, কি ৰোমান্টিক হ'ব, ইয়ে জেণ্টেলমেন লাইক হিম, এ গৰ্জিয়াছ লেডি লাইক ইউ, দুয়ো দুয়োৰ সন্মুখত থিয় হৈ আছা। তোমাৰ অলপ খং উঠি আছে, কিন্তু তেওঁৰ ওপৰত নহয়। এইফালে তেওঁলৈ চোৱা, একো দোষ কৰা নাই, ষ্টিল চৰি ক'ব আহিছে। তুমি ৰৈ আছা কিবা ক'ব বুলি, আৰু তেওঁ ৰৈ আছে কিবা কম কমকে। অ' মাহিমা, মাই গড, তুয়োৰে চকুত লাজ, ভয়, মিছা খং, মিছা অভিমান। হাউ ৰোমান্টিক মাহিমা, তুয়োৰে ৰোমান্স কৰাৰ বয়স নাই, কিন্তু এই বয়সতো ৰোমান্সৰ অনন্য সোৱাদ ল'বলৈ অধীৰ দুয়ো। হয় মে, মই যাবা। এই ইমানবোৰ কথা কেনেকৈ জানে? ৰহস্যটো কি ডাঙৰ মা? কেনেকৈ ক'বা মাহিমা, আজিকালিৰ ছোৱালী ক'ত কি কৰি থৈছে, ক'ত কেনেকৈ কথা শিকিছে, কেনেকৈ জানিবা মাহিমা? চবটো আৰু তোমাৰ মোৰ দৰে নহয় নে কি কোৱা? এই ৰবা নাবা, টপিক ড্ৰাইভাৰ্ট নকৰিবা। কোৱা না মাহিমা, কি হ'ল? হ'বলৈ আৰু কিটো আছে, মই ক'লো যে মোৰ ভুল নাছিল, ভুলটো তেখেতৰ বায়েকৰ, তেওঁ যা তা কথা কৈছিলে, সেয়ে মই তেনেকৈ ক'বলৈ বাধ্য হ'লোঁ। আৰু ইয়াৰ বাবে যদি মোক ঘৰ এৰি যাবলৈ কয় তাৰ বাবে মই ৰেডি আছোঁ। দেন দেন মাই ডিয়াৰ, প্ৰফেচাৰে ইমান পোলাইটলি, ইমান জেণ্টলি মোক চৰি ক'লে যে মই যে তেওঁক একো ক'বই নোৱাৰিলোঁ। তেওঁ মোক ইমান ধুনীয়াকৈ কথাষাৰ ক'লে, ইমান ধুনীয়াকৈ বুজালে যেন মোৰ অলপো দুখেই নাই।
আৰু তেওঁৰ বায়েকে আমাৰ পাৰ্সনেল কথাত ইণ্টাৰফেয়াৰ কৰিছে, যিটো তেওঁ হোৱা হ'লেও ভাল নেপালেহেঁতেন। গতিকে ঘৰ এৰি যোৱা কথাটো মই একেবাৰে ভাবিব নালাগে বোলে। বেলেগকৈ নল'বা, কিন্তু মানুহজনৰ কথাত মই ৰিয়েলি ইমপ্ৰেছড। ইমান পলাইটলি যে কোনোবাই কথা ক'ব পাৰে, মানুহ যে ইমান নম্ৰ আৰু ভদ্ৰ হ'ব পাৰে, মই ভাবিব পৰা নাছিলোঁ। গুড নিউজ, মাহিমাৰ লাইফত চাগে কাৰোবাক প্ৰথম ভাল লাগিছে। পাৰ্টি, মই আগেয়ে কৈছোঁ, বেলেগ ধৰণে নল'বা। অৱশ্যে এজ এ ফ্ৰেণ্ড মোৰ কিন্তু তেওঁৰ লগত কথা পাতিবলৈ বেয়া নালাগিব। বাট নট মোৰ দেন ডেট। চিয়'ৰ? একো নাই মাহিমা। ভাবাচোন, যদি আমি তোমাক মাহিমা বুলি মাতোঁ আৰু তোমাৰ কাষত বহি থকা মিষ্টাৰ লাহনক মহা বুলি মাতোঁ, তোমাৰ জানো বেয়া লাগিব নবা? সৰু মা, তুমি কিন্তু বিৰাট দুষ্ট হৈছা দেই। ৰবা, মই বাইদেউক কৈ দিছোঁ। বাইদেউ, অ বাইদেউ, চোৱা না, সৰু মা ইমান দুষ্ট হৈছে। বাইদেউ, অবা, এতিয়া কোৱাচোন, দেউতাৰ এনেকুৱা কি টেনচন হৈছে? দেউতাৰ কিছুমান কথাক লৈ বহুত টেনচন হৈছে বীৰণা, যিবোৰ কথাৰ আমি আজিলৈকে উমানো পোৱা নাই। মই গম পোৱা মতে দেউতাই কিন্তু এইবাৰ বহুত বেছি ৰিস্ক লৈছে। কিয়, বৰ ফূৰ্তিত আছ যে? কিবা বিয়া ওলাইছে নেকি? ছাৰে কি যে কয়, বিয়া ওলালে মানুহৰ ফূৰ্তি হয়নে? মনটো ভাল লাগি আছে, কাৰণ ৰাতিপুৱাটো আৰম্ভ হৈছে দুটা ভাল খবৰেৰে। হয় নেকি? দে কচোন, ক ভাল খবৰ দুটা ক। এটা ক'লেই হ'ব দে, বহুত দিন ভাল খবৰ শুনাই নাই অ'। হয় নেকি ছাৰ? তেন্তে আপুনি ভাল পোৱা খবৰটোকে দিওঁ। চেতনা বাইদেউ আজি ঢল পোৱাতে ঘৰমুৱা হৈছে। কি কওঁ? হয় ছাৰ, চেতনা বাইদেউ কৈ নিজে গৈ ষ্টেচনত এৰি থৈ আহিছোঁ। মই তেতিয়ালৈকে প্লেটফৰ্ম এৰা নাই যেতিয়ালৈকে ট্ৰেইনখন যোৱা নাই। মানে যোৱাটো একদম কনফাৰ্ম কৰি আহিছনে? হয় ছাৰ। আৰু দুই নম্বৰ গুড নিউজটো, গুড নিউজ মানে কি আৰু, মানে কথাটো হ'ল মন ভাল লগা কথা, আৰু সেইটো হ'ল আপোনাৰ আৰ্টিকল পেপাৰত ওলাইছে ছাৰ। হয় নেকি? চাওঁ দেচোন। এ লওক ছাৰ, মই যে আপোনাক কৈছিলোঁ এই পেপাৰখনৰ মোবাইল এপ্লিকেশ্যন এটা প্লে' ষ্ট'ৰত পাই যাব, ডাউনলোড কৰি ল'ব, কৰিলে না ছাৰ? হা, নাই কৰা অ'। নহ'লে তয়ে কৰি দিবি দে, মই সেইবিলাক কৰিবলৈ টান পাওঁ। দিব পাৰোঁ ছাৰ, কিন্তু মই বিচাৰোঁ আপুনি বস্তুবোৰ শিক। স্মাৰ্টফোনৰ দিন ছাৰ, ইণ্টাৰনেটৰ যুগ, কম্পিউটাৰৰ যুগ, এই যুগৰ লগত খাপ খুৱাই চলিবলৈ হ'লে আপুনি এইবোৰ শিকিব লাগিব। তই ইমানবোৰ কথা কেনেকৈ জান? খুচৰি খুচৰি শিকিছোঁ। খুচৰি খুচৰি শিকিছ? পঢ়ি থকা দিনতো যদি তোৰ এই খুচৰি খুচৰি থকা অভ্যাসটো থাকিলহেঁতেন তই হায়াৰ ছেকেণ্ডেৰীতে লাগি নধৰ বাপু, আজি তই মোৰ লগত কলেজত কাম কৰি থাকিলিহেঁতেন। কিন্তু এটা কথা, তোৰ চাল চলন, কথা বতৰা এইবোৰ দেখিলে কাৰো সাধ্য নাই কিন্তু তই হায়াৰ ছেকেণ্ডাৰী ফেইল মানুহ। ছাৰ, মই যেতিয়াই আপোনাক আজিৰ যুগৰ লগত খাপ খোৱা কথা কিছুমান শিকিবলৈ কওঁ, তেতিয়াই আপুনি হায়াৰ ছেকেণ্ডাৰী ফেইল কৰাৰ কথাটো মনত পেলাই দিয়াৰ দৰকাৰ নাইতো। মই আপোনাৰ ভালৰ কাৰণেহে কওঁ। কেনেবাকৈ আপুনি ইনফিৰিয়ৰিটি কমপ্লেক্সত ভুগি থকা নাইতো, মানে হীনমন্যতাত? মই হীনমন্যতাত ভুগিম? ডক্টৰ প্ৰবীৰ লাহন তোৰ লগত হীনমন্যতাত ভুগিব? যদি এই বাস্তৱটো সিহঁতৰ সপোনৰ পৃথিৱীখনৰ দৰে নহৈ সম্পূৰ্ণ বিপৰীত হৈ সিহঁতৰ চকুত ধৰা দিয়ে, তেতিয়া জানো সিহঁতে এইবোৰৰ সৈতে মোকাবিলা কৰিব পাৰিব, যদি নোৱাৰে। চৰি, নহয় মানে চাহ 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 মানে মই মানে একাপ চাহ খাম বুলি ভাবিছিলোঁ। মই হীনমন্যতাত ভুগিম, ডক্টৰ প্ৰবীৰ লাহন তোৰ লগত হীনমন্যতাত ভুগিব। কোৱাইট পচিবল ছাৰ। অ'কে অ'কে, মানিলোঁ। কেনেবাকৈ মই তোৰ লগত হীনমন্যতাত ভুগিলোঁ, ধৰি ল, ঠিক আছে? কিন্তু মনোজ বাপু, মোৰ ধনকুলীয়া সোণামুৱা, তাৰ কাৰণে এটা পইণ্ট লাগিব, এটা ট্ৰেক লাগিব, হয়নে? যাৰ কাৰণে মই তোৰ লগত হীনমন্যতাত ভুগিছোঁ, প্লিজ এক্সপ্লেইন। আছে ছাৰ, আপুনি ডক্টৰ প্ৰবীৰ লাহন হৈও এইবোৰ কথা নাজানে, যিবোৰ মই হায়াৰ ছেকেণ্ডেৰী ফেইল কৰা ল'ৰাটোৱে জানো। হৈ গুৰু,
সেইভাগে মেট্ৰিক পাছ কৰা মিস্ত্ৰী এজনে যিখিনি জানে নহয় মই নাজানো। সেইফালৰ পৰাটো মই কেতিয়াবাই ঢুকাই যাব লাগিছিল। নহয়, মিস্ত্ৰীজনটো আপোনাৰ কাষত নাথাকে ছাৰ, কিন্তু এনিটাইম মইতো আপোনাৰ কাষতেই থাকোঁ। ছ' এনিটাইম আপোনাৰ এই কথাটো ফিল হৈ থকাৰ চান্স আছে ছাৰ। হ'ব, মই যিখিনি জানিব লাগে সেইখিনি মই ভালকৈ জানো, তই তাৰ কাৰণে চিন্তা কৰিব নালাগে। তেন্তে ছাৰ, লগৰ কামটো আপুনি নিজেই কৰিব পাৰিব নিশ্চয়? অঁ, মই নিজেই পাৰিম, তোৰ দৰকাৰ নাইতো। চিয়'ৰ ছাৰ, খঙত কোৱা নাইতো। আৰু যদি আপোনাৰ খং উঠিছে, আই ছাজেষ্ট আপুনি একাপ চাহ খাই লওক, আপোনাৰ খংটো কমি যাব ছাৰ। নাখাওঁ মই চাহ, মন যোৱা নাই। গুড মৰ্ণিং প্ৰফেছৰ। চাহ খাব? চাহ থোৱাচোন। থোৱাচোন নহয়, ঠাণ্ডা হৈ যাব। আৰু পেপাৰখন থওকচোন। আহা, পেপাৰখন দিয়াচোন। হ'ব, বহুত ল'লে দেশৰ খবৰ। এতিয়া চাহকাপ খাওক। তোমাৰ আদেশ হিৰোধাৰ্য। আপুনি ডাঙৰ মাকো একেবাৰে লগতে লৈয়ে যাব, তাই ওলাই আছে। হেৰা, তোলৈকে বেছি কি ভাবিছাহে? ডাঙৰ মা যাব নালাগে, তাই একো আহ্বান নাপাব। মিছা মিছিকে ভিতৰুৱা কথা কিছুমানত সোমাই টেনচনহে ল'ব। তাৰমানে আপুনি ডাঙৰ মাৰ যোগ্যতা আৰু ক্ষমতাৰ ওপৰত সন্দেহ কৰিছে? নেপাহৰিব দেই, তাই কিন্তু আপোনাৰেই ছোৱালী। তাইৰ যোগ্যতাক মই সন্দেহ কৰা নাই, কিন্তু ভাৱ এটাতো মনলৈ আহিবই দিয়াচোন। লাইফৰ যিবোৰ দিশ সিহঁতে কেতিয়াও দেখা নাই, দেখাটো বাদেই দিয়া। জীৱনৰ তেনেকুৱা এটা দিশ আছে বুলি সিহঁতে হয়তো সপোনতো ভাবিব পৰা নাই। এই কথাবোৰ জানিলে সিহঁতে বা কেনেকৈ ৰিয়েক্ট কৰে, কেনেকৈ বা লয় কথাবোৰ। জীৱনৰ সেইটো দিশ বৰ নিষ্ঠুৰ ৰাখে, তুমি জানা ময়ো জানো, কিন্তু সিহঁতেতো গম নাপায়। কিন্তু এদিন নহয় এদিন সেইবোৰৰ সৈতে মুখামুখি হ'বই লাগিব। জীৱনৰ বাস্তৱিকতাৰ পৰা আপুনি সিহঁতক কিমান দিন আঁতৰাই ৰাখিব? এদিন নহয় এদিন সিহঁতে কঠোৰ বাস্তৱক স্বীকাৰ কৰি ল'বই লাগিব। আৰু যদি সিহঁতে এই বাস্তৱৰ নিষ্ঠুৰতাখিনি সহ্য কৰিব নোৱাৰে, যদি এই বাস্তৱটো সিহঁতৰ সপোনৰ পৃথিৱীখনৰ দৰে নহৈ সম্পূৰ্ণ বিপৰীত হৈ সিহঁতৰ চকুত ধৰা দিয়ে, তেতিয়া জানো সিহঁতে এইবোৰৰ সৈতে মোকাবিলা কৰিব পাৰিব। যদি নোৱাৰে, আৰু মোকাবিলা কৰিব নোৱাৰি যদি সিহঁত ভাগি পৰে, সেয়েহে অভ্যাস কৰাওক। আপোনাৰ হাত সিহঁতৰ মূৰৰ ওপৰত থাকোঁতে লাহে লাহে অভ্যাস কৰাওক। এটি দুটিকৈ চিনাকি কৰাই দিয়ক সেই পৃথিৱীখনৰ সৈতে, ইয়াৰ প্ৰতিটো খুঁটি নাতিৰ সৈতে, অন্তত সেই কঠোৰ বাস্তৱিকতাৰ সৈতে মুখামুখি হ'ব পৰাকৈ মানসিকভাৱে ছোৱালী দুজনীক প্ৰস্তুত কৰি তোলক। এয়াই জানো মাক বাপেকৰ দায়িত্ব নহয়, জন্ম দিয়াৰ পৰা খুটি খাব পৰা কৰোৱাটো অভিভাৱকৰে দায়িত্ব। তুমি নোহোৱা হ'লে মই সঁচাকৈ আধৰুৱা হৈ ৰ'লোহেঁতেন ৰাখি। মইনো কিয় নোহোৱা হ'লোহেঁতেন? নহয়, যদি জীৱনত তোমাক লগ নাপালোহেঁতেন মোৰ জীৱনটো আধৰুৱা হৈ ৰ'লহেঁতেন। আৰু যদি মই আপোনাক নেপালোহেঁতেন মোৰ এই জীৱনটোৱে নহ'লহেঁতেন। কথাত যদি তোমাক মই হৰুৱাব পাৰিলোহেঁতেন নহয়। না কথাত পাৰিব না মৰমত। মই আপোনাক আপোনতকৈও বেছি ভাল পাওঁ। আৰে, এইটো কেনেকুৱা ধৰণৰ কথা হ'ল? তুমি কেনেকৈ ডিচাইড কৰিবা যে কোনে কাক কিমান ভাল পায়? হা, মই ক'ত ডিচাইড কৰিছোঁ, আপুনি কৰিছে। এবাৰ ভাবক, আপোনাৰ জীৱনটো আধৰুৱা হ'লহেঁতেন, কিন্তু কমচে কম জীৱনটো হ'লহেঁতেন, লাগিলে আধৰুৱাই হওক, মোৰ কিন্তু সেইটো জীৱনেই নহ'লহেঁতেন। সেয়ে আধৰুৱা জীৱন অৰ্থহীন, তুমি মোৰ জীৱনক অৰ্থ দিছা, সেয়েহে কৈছো। আৰু আপুনি মোক জীৱন দিছে, সেইটোৱে কৈছো। বা হেৰা, তুমি দেখোন পলিটিক্সত জইন কৰিব পাৰাহে। দেউতা, হা বোলা, চৰি চৰি নহয় মানে চাহ চাহ মানে মই মানে একাপ চাহ খাম বুলি ভাবিছিলোঁ। আমাৰ যে মনোজে খুব ভাল চাহ বনায়, যদি আপুনি বিচাৰে আপুনি একাপ খাব পাৰে। থেংক ইউ ছাৰ, পিছে নেলাগে দিয়ক, মই ব্ৰেকফাষ্ট কৰিয়ে আহিছোঁ। আপুনি ব্ৰেকফাষ্ট কৰি আহিছে? নাই নালাগে বাৰু, মই মনোজ এটা কাম কৰ, চাহ দুকাপ। ঠিক আছে ছাৰ। আরে আপনি আপনি ঠিয় হয়ে আছে, প্লিজ বক না বক। চাহ মানে মই ভাল পাওঁ। সরি, কিন্তু মই চাহ নেখাওঁ বুলি কৈছিলোঁ। আচ্ছা আচ্ছা,
আপুনি নাখাই বুলি কৈছিল নহয় হ'ব আপুনি নালাগে দিয়ক মই মনোজক মই কৈ দিওঁ নালাগে বুলি মনোজ আৰে আপুনি খাওক মইহে নাখাওঁ বুলি কৈছিলো অকে হ'ব দিয়ক মানে মোৰো এতিয়া চাহ খোৱাৰ বিশেষ ইচ্ছা নাই ইছ সেইটো কি কথা একচুৱেলি মই এলক মেম গৰম গৰম চাহ খাই ভাল পাব অকে খাওঁ দিয়া তেনেহ'লে গুড ডিচিশ্যন মেম ৰিয়েলি লেটছ চি একচুৱেলি ছাৰ ছৰী আচলতে আপুনি মোক ছাৰ বুলি মাতিলে অলপ অসুবিধা লাগে এটা ৰিকুৱেষ্ট কৰোঁ আপুনি মোক যদি ছাৰ বুলি নামাতে মই ভাল পাম আপুনি মোক প্ৰায় এই যে প্ৰফেচাৰ বুলি মাতে তেনেকৈ মাতিব পাৰে বা আপুনি মোক প্ৰবীৰ বুলি মাতিব পাৰে নহয়নে মনত হয় ছাৰ তুমি অলপ কেয়াৰফুল হ'বা বস্তুবোৰ ডাবল চেক কৰিবা চ' নট বেড থেংক ইউ দেউতা তোমাৰ মোৰ ওপৰত ভৰসা নাই নেকি এটা সঁচা কথা ক'লে বেয়া পাবা নেকি এটা আৱাজ নকৰিব আপুনি এটা মানুহ মানুহ দিন ৰাত ঘূৰি ফুৰে ইৰ্দ গিৰ্দ চব চব আপোনাৰ কাৰণে এনেকুৱা হৈছে চালা কাম কিছু কৰে আপুনি ছাৰ প্লিজ ডোণ্ট মাইণ্ড মই আপোনাক এটা হাম্বল ৰিকুৱেষ্ট কৰিব বিচাৰোঁ ইউ প্লিজ মাইণ্ড ইয়াৰ লেংগুৱেজ ৱেন ইউ টক টু আৱাৰ লেডি চুপ কাৰণ তুমি এদিন কাৰোবাৰ জীৱনলৈ যাবা তোমাৰ জীৱনলৈও কোনোবা আহিব আৰু তোমালোক দুয়ো মিলি এখন নতুন পৃথিৱী গঢ়িবা তেতিয়া কথাখিনি দৰকাৰ হ'ব এনে গাঁৱৰ কবি আছো সি মানুহৰ ক'ত কি থাকে চব জানে কি সেইটো কি জানিব লগা কথা নেকি সেইটো চবেই জানে কবি